সৌ কুঁৱলীৰ আৰত সোণালী ধানৰ ৰদালি ৰুকলি মুকলি লাগে সৌদি মুকলি মুকলি লাগে সৌদি হলো দাওনিহাতৰ কাশীখনি হৈ যেন লক্ষ্মী চপা মানি বিৰিয়াত লোৱা ধানৰ থোকৰ হম যেন জিৰি জিৰি ধ্বনি দাওনিহাতৰ কাশীখনি হৈ যেন লক্ষ্মী চপা মানি বিৰিয়াত ধানৰ থোকৰ হম যেন জিৰি জিৰি ধ্বনি যেন হালধীয়া পখিলাতি হৈ ৰদ চুল সৌ কুঁৱলীৰ আৰত শুনালি ধানৰ ৰদালি সুৰভিৰ দৰে উটি উটি যেন যা পথাৰৰ যেন নৰাৰ বুকুত বিহু গীত এতিহে এই উজ্জ্বল ৰদৰ পোহৰ যেন সপোনৰ ক্ষণ সৌ কুঁৱলীৰ আৰত শুনালি ধানৰ ৰদালি ৰুকলি মুকলি লাগে সৌদি মুকলি মুকলি লাগে সৌদি হলো পংখী আজি ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ বাইদেউৰ 17তম মৃত্যুতিথি আৰু আজি দিনটোত তেখেতৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জনাই তেখেতে লিখা এটি গীত পৰিৱেশন কৰিবলৈ চেষ্টা কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে শুনি ভাল পাব। আৰু এই গীতটি মোক শিকাইছিলে বিশিষ্ট কণ্ঠশিল্পী সুৰকাৰ গীতিকাৰ প্ৰয়াত মনোৰঞ্জন গগৈ নিচাদেৱে। তেখেতক মই নিচাদেৱ বুলিয়ে মাতিছিলোঁ আৰু তেখেত যোৱা ফেব্ৰুৱাৰী মাহত শিৱসাগৰলৈ আহিছিলে। দেউতাহঁতৰ স্কুলৰ প্ৰতিষ্ঠা দিৱসত তেখেতৰ জীৱনৰ শেষৰটো সাংস্কৃতিক অনুষ্ঠান তেখেতে পৰিৱেশন কৰিছিলে আৰু আমাৰ ঘৰত থকা দিনকেইটাত তেখেতে মোক এই গীতটি গাবলৈ শিকাইছিলে আৰু তেতিয়াৰ পৰা মোৰ এই গীতটি খুব বেছি প্ৰিয় আৰু ভাবি আছিলোঁ যে কোনোবা এদিনা আপোনালোকৰ আগতো মই গীতটি গাই শুনাম। কেনেকুৱা বোলে আপোনালোকে জনাব। আৰু অৰিজিনেল গানটো মই আজিলৈকে শুনাৰ সৌভাগ্য হোৱা নাই। মন্দিৰা লাহিৰী বাইদেউ আৰু পাৰ্বিন চুলতানা বাইদেউ গীতটি পৰিৱেশন কৰিছিলে বুলি মই শুনিছোঁ কিন্তু আজিলৈকে ইউটিউবত যদিও বা আছে যদিও মই বিচাৰি পোৱা নাই, মই শুনা নাই অৰিজিনেল গানটো। যদি কোনোবা আপোনালোকে শুনিছে অনুগ্ৰহ কৰি মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি পেলাই লিংকটো দিব বা মই ডেছক্ৰিপশ্যনত মোৰ নিজৰ ছ'চিয়েল মিডিয়া একাউণ্টৰ লিংকবিলাকো দি দিম, আপোনালোকে তাতো মোক মেছেজ কৰি পেলাই হ'লেও জনাব পাৰে। আৰু আপোনালোকে মোৰ কণ্ঠত যিটি শুনি কেনেকুৱা বোলে জনাবলৈ নাপাহৰিব। ধন্যবাদ।